নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনালোঁ। তো বন্ধু-বান্ধৱীসকল, আজি মানে এটা বিশেষ ভিডিঅ'। এই ভিডিঅ'টো মানে বিশেষ কিহৰ কাৰণে যে আজি অলপ বাহিৰলৈ যাম। তো বাহিৰলৈ যোৱাৰ এটা কাৰণ আছে, সেই কাৰণটো আপোনালোকক অলপ পিছলৈ কৈ থাকিম। তাৰ আগতে কওঁ যে মানে দেউতা আৰু মই অলপ মানে ৰিস্ক লৈ পেলাই এটা ডাঙৰ প্ৰজেক্টৰ ওপৰত মানে হাত দিছোঁ। ডাঙৰ প্ৰজেক্ট এটা কৰিবলৈ ওলাইছোঁ আৰু দেউতা আৰু মই। তো মানে আমাৰ এই ডাঙৰ প্ৰজেক্টটোৰ কাৰণে এটা ডাঙৰ বস্তুৰ প্ৰয়োজন হৈছে, যিটো বস্তু মানে গুৱাহাটীত পায় কিন্তু ভেলুটো অলপ বেছি আৰু এতিয়া মানে অলপ দূৰত পায়, অসমৰ বাহিৰত। তো আমি সেই অসমৰ বাহিৰলৈ সেই ডাঙৰ বস্তুটো আনিবলৈ গৈ আছোঁ, দাদা আৰু মই। তো মানে কথাটো এনেকুৱা ধৰণৰ যে আমাৰ যি বৰ্তমান এক্সিষ্টিং বিজনেছ আছে, সেই বিজনেছখিনি, সেই ব্যৱসায়খিনি মানে অলপ এইটো লেভেলৰ পৰা অলপ ওপৰ লেভেললৈ মানে নিয়াৰ কাৰণে এটা ডাঙৰ মেচিনৰ প্ৰয়োজন হৈছে আমাক। তো সেই ডাঙৰ মেচিনটো আনাৰ কাৰণে এতিয়া মই আৰু আমাৰ বৰদেউতাৰ ল'ৰা মুনু দাদা, আমি দুজনে এতিয়া হাৰিয়ানালৈ যাম। তো আপোনালোকক কৈ দিলোঁ যে আমি ক'লৈকে যাম, হাৰিয়ানালৈ যাম। এতিয়া আমাৰ 4টা বজাত ট্ৰেইন আছে। এতিয়া আমাৰ টাইম হ'ল 12টা বাজিলে। আমি কামাখ্যা ষ্টেচনলৈ যাব লাগিব। তাৰ পৰা আমাৰ ট্ৰেইন আছে কামাখ্যাৰ পৰা নতুন দিল্লী, KYQ NDLS স্পেচিয়েল বুলি। তো আমি নতুন দিল্লীলৈ যাম, তাতে দুদিনমান থাকিম। তাৰ পৰা আমি হাৰিয়ানালৈ যাম। তো আমাৰ প্লেনিংটো হৈছে এইটো। আমাৰ লগত আপোনালোকক জাৰ্ণি কৰি থাকক, কেনেকুৱা হয় মানে লাইফত ফাৰ্ষ্ট টাইম মানে মা দেউতা নোহোৱাকৈ এনেকৈ অলপ বাহিৰত যাম দাদাৰ লগত। আৰু এনেকুৱা মানে বিজনেছৰ ক্ষেত্ৰত এইটো মানে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ। তো আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ বিজনেছটো, প্ৰজেক্টটো যাতে ভাল হয়, মানে আৰু যে ওপৰ লেভেললৈ যায়। তো এইখিনি আশীৰ্বাদ বিচাৰিলোঁ আপোনালোকৰ ফালৰ পৰা। তো এতিয়া এনজয় কৰি থাকক ভিডিঅ'টো। তো আহি আমি কামাখ্যা ষ্টেচন পালোঁ। এতিয়া নামিব লাগে আৰু নামি পেলাই সোনকালে যাওঁ। 3টা বাজিল আৰু 1 ঘণ্টা আছে সময়। দাদা যাব মোৰ লগত, আগফালে আছে ফাদাৰ, তো গাইজ ফাইনেলি আমি ষ্টেচনত এণ্টাৰ কৰিলোঁ। ব্ৰহ্মপুত্ৰ মিলত লাগব নেকি? তো গাইজ এইটো আমাৰ ট্ৰেইন আহি পোৱা নাই, ব্ৰহ্মপুত্ৰ মিল আহি পাব আৰু 1 ঘণ্টা বাকী আছে। 4টা বজাত ট্ৰেইন আহি পাব। তো ৰখি থাকিব লাগিল আৰু 1 ঘণ্টা সময়। তো গাইজ আমাৰ এটা বহুত ডাঙৰ প্ৰব্লেম হৈ গ'ল। ট্ৰেইন 3 ঘণ্টা লেট। এতিয়া 4:30 বাজিলে, ট্ৰেইন আহিব 7টা বজাত, আছিল 4টাত। তো 3 ঘণ্টা ৰখি থাকিব লাগিব আৰু এতিয়া উপায় নাই। এইখন যাব ৰাতি 10:30 বজাত, সৌখন এইফালৰখন ব্ৰহ্মপুত্ৰ এক্সপ্ৰেছ যাব 4:55। আমাৰখন আছিল 3 বজাত। তো এতিয়া যাব আমাৰ 7 বজাত ট্ৰেইন। তো চোনা লাগি গ'ল ভালকৈ। ফাইনেলি আমাৰ গাড়ী আহি পালে। তো আমি গাড়ীৰ ভিতৰত সোমালোঁ এতিয়া, দাদা আৰু মই। মানে ডাব্বাটো নায়েই কোনো, আমি দুটাই। আৰু আছে না নাই, আন্ধাৰ মুন্ধাৰ দেখাই নাই। মানে আমি বেয়া নহয়, ট্ৰেইনখন ঠিকেই আছে, চাফা চুফাও আছে। এনেকুৱা আমাৰ হ'ল এয়া 43, 45 লোৱাৰ বাৰ্ট। তো এনেকুৱা ধৰণৰ আৰু ট্ৰেইন। এইখন খুলিব নোৱাৰি বোধ হয়। May I have your attention, please? Train number 0407 Kamakrai, Newton, Festival Special from Kamakrai to Newton is standing at platform number 4. Passengers are requested to take their... তো গাইজ ফাইনেলি ট্ৰেইন আহি পাল। তো এতিয়া ট্ৰেইনত আৰু ঘুমাই আছোঁ, ঘুমাই নহয় ঠিক টোপনি মাৰি আছোঁ। গাৰু চাৰু দিছে। এতিয়া খালি চাৰ্জাৰৰ কানেকশ্যনটো দিয়া নাই, মানে কাৰেণ্ট অহা নাই। তো মোবাইল চাৰ্জ দিব পৰা নাই। দাদাৰ মই পূৰা এইয়া দাদা এইফালে আছে, মই এইফালে। আমাৰ টোটেল ডাব্বাটো আমাৰ হ'ল A2 ডাব্বা। আৰু আমাৰ এই টোটেল ডাব্বাটোত মাত্ৰ 3জন মানুহ, মানে ছেকেণ্ড এচি 3জন মানুহ পূৰা যাই থাকক আৰু টেনশ্যন নাই। আৰু এইখন ট্ৰেইন অনলি আজি মানে শুক্ৰবাৰে চলে আৰু হোলী স্পেচিয়েল বুলি কৈ আছে। মানে অহা শুক্ৰবাৰে চলে না নচলে সেইটো নাজানো ঠিক ভালদৰে, কিন্তু আজি মানে ইয়াতে ষ্টেচনতো কৈ আছে হোলী স্পেচিয়েল বুলি।
আৰু ট্ৰেইনখনৰ নাম হ'ল KYQ NDLS স্পেচিয়েল। তো আপোনালোকে যদি কেতিয়াবা ক'ৰবাত এনেকৈ দূৰত যাব খোজে একবাৰ যোৱাৰ আগদিনা মানে বৃহস্পতিবাৰে ৰাতি একবাৰ চেক কৰি চাব। মেক মাই ট্ৰিপত চাব পাৰে আৰু ফোনপে'ত কিন্তু চালে নাপাব কাৰণ মই ফোনপে'ত চাইছিলোঁ, ফোনপে'ত নাপালোঁ। CSC পৰ্টেল আৰু মেক মাই ট্ৰিপত চাইছিলোঁ, তাতে আহে। গতিকে তাতে চাব। শুক্ৰবাৰৰ যদি প্লেনিং থাকে বৃহস্পতিবাৰে চাই দিব আৰু তেতিয়াহ'লে হয়তো পাই যাব, মানে এফৰ্ডেবল প্ৰাইজত পায় আৰু এইখন। তো আমাক খোৱাকৈ ধুনীয়াকৈ এইখন কিবা দিলে, উৰা কাপোৰে দিলে নেকি, নহয় এইখন কিবা তলত পাৰি লোৱা বেডশ্বীট টাইপ দিছে বোধহয়, আৰু এইখন কম্বল, আৰু এইফালেতো গাৰুটো আগতে দিয়ে গৈছে। যাব লাগে নতুন দিল্লী। তো বন্ধু বান্ধৱীসকল ফাইনেলি 8:10 ট্ৰেইন এৰিলে, 7টাত যোৱা কথা আছিল, মানে টোটেল 4 ঘণ্টা 10 মিনিট ট্ৰেইন লেট। কি কৰিবাৰ উপায় নাই। এতিয়া দিল্লী কেইটা বজাত গৈ পাওঁ নাজানো, তো অলপ ৰেষ্ট লৈ আছোঁ আৰু উপায় নাই। বন্ধু বান্ধৱীসকল এটা বহুত এমেজিং মানে ঘটনা হ'ল আমাৰ লগত। মানে কি, এই ট্ৰেইনখনত KYQ NDLS স্পেচিয়েল ট্ৰেইনখনত আপুনি ভাতৰ সুবিধা নাপায়। ইয়াতে কোনো পেণ্ট্ৰি ছিষ্টেম নাই বা কেটাৰিং ছিষ্টেম নাই। তো মই এনেকৈ কিবা কিবি ৱেবছাইটত চালোঁ, এপতো চালোঁ, ৰেল ৰেষ্ট্ৰ, তাৰপিছত কেটাৰিং, IRCTCৰ ক'তো এইবিলাক একো এভেইলেবল নাই। তো আপুনি যদি ঘৰৰ পৰা খোৱাৰ ব্যৱস্থা কৰি নানে আপোনাৰ পেট শুকাব একদম। যদি আপুনি নতুন দিল্লীলৈ যায় গুৱাহাটীৰ পৰা, তেতিয়াহ'লে আপোনাৰ পেট শুকোৱা খাটা। তো ভাগ্য ভাল আমাৰ এই ডবাটোত মানে ৰেলৱে ষ্টাফৰ দুজন দাদাক পাইছিলোঁ, সিহঁতক সোধাতে মানে সিহঁতে কৈছে যে নিউ বঙাইগাঁৱত অলপ টাইম ৰখিব, তো তাৰ পৰা কিবা কিবি দোকানৰ পৰা কিনি ল'ব পাৰে। তাৰে দাদা একজনক পইচা দিয়াকৈ পিছত সিয়ে আনি দিলে আৰু কেইটামান ভাত খালোঁ। আপোনালোক নেদেখুৱালোঁ আৰু সেইবিলাক ভাত খোৱাখিনি। তো ভাত খালোঁ, খাই লৈ অলপ ভাত পেটটো ৰক্ষা পৰিছে আৰু কালিৰ কাৰণে, কালি দিনত ব্যৱস্থা কৰিম। মানে এই ট্ৰেইনখনৰ কথা হ'লে বহুতেই নাজানে। আপুনি ভাবক এটা AC ডাব্বাত ছেকেণ্ড ACত মাত্ৰ আমি 3জন পেচেঞ্জাৰ আছোঁ, বাকী সিফালে থাৰ্ড AC আৰু শ্লিপাৰ আছে। ইয়াতে ফাৰ্ষ্ট AC নাই, ছেকেণ্ড AC আছে, থাৰ্ড AC আছে আৰু শ্লিপাৰ আছে। এই 3টা কেটেগৰী আছে, ক্লাছ আছে। তো ছেকেণ্ড ACত অনলি আমি 3টা পেচেঞ্জাৰ এটা ডাব্বাত। গতিকে ভাবক। তো আপোনালোকে যদি এইখনত আহে ঘৰৰ পৰা খোৱাৰ ব্যৱস্থাটো কৰি আনিব, নহ'লে পেট শুকাব কিন্তু। এতিয়া আমি লাহেকৈ কাতিহাৰ ষ্টেচন পাম। তো মানে ৰাতিটো সেই খানাটো নাহিলে, এতিয়া মেইন কথা হ'ল কি খানা আহিছে, মানে কাতিহাৰৰ ফালৰ পৰাহে, কাতিহাৰৰ পিছৰ পৰাহে তাৰমানে খানা অৰ্ডাৰ লৈছে, কিন্তু গুৱাহাটীৰ ফালৰ পৰা লোৱা নাছিল। তো ৰাতি সেনেকৈ কিবা কিবি খাই আছোঁ আৰু। তো এতিয়া আমাৰ ট্ৰেইনখন ক'ত আছে দেখুৱাই দিওঁ ৰ'ব আপোনালোকক। আমাৰ ট্ৰেইন আছে বৰ্তমান মিনাপুৰ, ইয়াৰ পিছত পাম আমি কাতিহাৰ। তো এনেকৈ যাই আছোঁ আৰু দিল্লীলৈ, দিল্লীৰ পৰা যাম হাৰিয়ানা, তাৰপিছত আমাৰ কাম হ'ব। তো এবাৰ নাজাৰা চেক কৰক বাহিৰৰ, গোটেইবিলাক মাকৈৰ খেতি, বিহাৰ। এইফালে নিয়ৰ এৰাই নাই, এতিয়াও কুঁৱলী এৰাই নাই। তো গাইছ আমি এতিয়া বৰণি ষ্টেচনত আছোঁ। তো ইয়াতে ৰেলখনে পানী চেঞ্জ কৰি আছে। বৰণি ষ্টেচন। তো বন্ধু বান্ধৱীসকল আমাৰ ট্ৰেইন বৰণিৰ পৰা আৰম্ভ হ'ল যাত্ৰা।
গংগা নদীৰ ওপৰতে যাই আছোঁ সেই সৌ এখন দলং চাওক কিমান ডাঙৰ এতিয়া আমি গংগা নদীৰ ওপৰতে যাই আছোঁ নদীত চোন পানীয়ে নাই এনে এটা দৃশ্য wow. Inaudio. Inaudio. গাইজ এতিয়া টাইম হ'ল 12:07 আৰু আজি তাৰিখ হ'ল 16 মাৰ্চ তো আমি এতিয়া পালোঁ পণ্ডিত দীনদয়াল জংচন তো আমাৰ লগত এটা ইণ্টাৰেষ্টিং ঘটনা হ'ল আমি 6:15তে এখন ৰেষ্টুৰেণ্টত মানে যিটো IRCTCৰ কেটাৰিং এপ আছে সেই কেটাৰিং এপত অৰ্ডাৰ দিছিলোঁ খানা ভেজ কিবা এক্সপ্ৰেছ থালি কিবা তেনেকুৱা ধৰণৰ ধুনীয়াকৈ অৰ্ডাৰ দিছোঁ বাক্সাৰত আমাক সেইটো ডেলিভাৰী দিব কিন্তু বাক্সাৰ আহি পাল তাৰ পৰা পুচ তো আমি সেই 6:15তে দিনৰ সেই বুকিং কৰিছিলোঁ মানে ৰাতি 9:30 বাক্সাৰত আমাক ডেলিভাৰী দিব কিন্তু বাক্সাৰ আহি পাওঁতে আমাৰ মোটামুটি 10:40 বাজিলে এইফালে ৰেষ্টুৰেণ্টক ফোন মাৰিছোঁ ৰেষ্টুৰেণ্টে মানে কৈ আছে কি আমাৰ তাতে ল'ৰা থাকিব ডেলিভাৰী বয় তেওঁ আপোনাৰ চিটত গৈ পেলাই দিব পাৰ্চেলটো তো আমি ৰখি আছোঁ 11টা বাজিল 11:30 বাজিল কোনো অৰ্ডাৰৰ মানে পাৰ্চেলৰ ডেলিভাৰী নাই সিহঁতক ফোন কৰিলোঁ ফোনটো নালাগে তাৰপিছত যিটো IRCTCৰ কেটাৰিঙৰ হেল্পলাইন আছে সেই হেল্পলাইন নাম্বাৰত কল কৰিলোঁ তেওঁলোকক ক'লোঁ বোলো এতিয়া আপোনালোকৰ ৰেষ্টুৰেণ্টৰ কাৰণে আমি দিন মানে এই ৰাতিটো গোটেইটো ভোকত থাকিব নোৱাৰে এতিয়া আমাৰ উপায় কি তাৰপিছত তেওঁলোকে কৈছে যে এতিয়াতো আমাৰ কোনো উপায় নাই যে 11:30টাৰ পিছত কেটাৰিঙৰ হেৰিটো টোটেলি বন্ধ হৈ যায় আৰু মানে ইমান ঘাটিয়া মানে এই ট্ৰেইনখনত কোনো পেণ্ট্ৰি ছাৰ্ভিচে নাই মানে ইয়াতে এই কেণ্টিন যে বুলি কয় সেই কেণ্টিন ছাৰ্ভিচটো এই ট্ৰেইনখনত নাই চব আউটচোৰ্চিং মানে বাহিৰৰ পৰা আনিব লাগে তো কালিৰ পৰা এনেকৈ যোগাৰ কৰি তাৰপিছত দাদাক ৰখাৰ লগে তো ট্ৰেইনখন ৰখাৰ লগে লগে দাদাৰ লগত বাহিৰত গ'লোঁ এই দীনদয়াল ষ্টেচনত তাৰপিছত তাৰ পৰা আমি দুয়োটাই এই এটা কিনি ল'লোঁ আৰু ভগৱানৰ ভাগ্য কি মানে ডমিনজৰ এটা ল'ৰা আহিছিল ইফালে পাৰ্চেল দিব পিছত সি যেতিয়া ৰিটাৰ্ণ যাওঁতে মানে দুটা বোলে ৰিটাৰ্ণ গুচি গ'ল কেঞ্চেল কৰিছে তাৰে আমি এটা ৰাখি দিলোঁ পিজ্জা তো আজি ৰাতিটো আৰু এইটো দিয়ে শেষ কৰিব লাগিব ইয়াতে এইখিনি আছে পিজ্জা বাৰু ইমান খাই পোৱা নাই কি থাকে নাজানো বাকী আমাৰ দাদাই জানিব দেচোন দে পিছত আৰু ট্ৰেইনত এটা ধুনীয়া দাদা লগ পাইছোঁ মানে সি কালিৰ পৰা হেল্প কৰি আছে কালি নহয় 14 তাৰিখৰ পৰা পৰহি হৈ গ'ল তো এতিয়া 12টা বাজি গ'ল তো পৰহিৰ পৰা সি হেল্প কৰি আছে মানে কিবা নাজানিলে বা কিবা বস্তু আনিব দিলে সি আনি দিয়ে আৰু তাৰপিছত সেয়া সুধিলোঁ যে আমি দিল্লী কেইটামানত পাম সি ক'ল যে কমচে কম আমি দিনৰ 1 বজাত পাম দিল্লী তো মাথা চাথা গৰম হৈ গৈছে য'ত ৰাতি 3:30 পাব লাগিছিল এতিয়া আমি পাম দিনৰ 1 বজাত সুন্দৰ আহিব আপোনালোকে এইখন ট্ৰেইনত কোনোদিনে মই নাহোঁ আৰু নেক্সট টাইম যদি কেতিয়াবা আহিব লগা হয় বাই KYQ NDLS স্পেচিয়েল তো গাইছ আজি হ'ল 16 তাৰিখ এতিয়া টাইম হৈছে 10:40 আমাৰ ট্ৰেইন এতিয়াও যাই পোৱা নাই 11 ঘণ্টা 12 ঘণ্টা লেট ট্ৰেইন তো এতিয়া মানে আমাৰ এটা প্লেনিং আছিল যে হাথৰছত নামি পেলাই আমি মথুৰা যাম কিন্তু ইমান ৰিক্স নলওঁ সেইকাৰণে ডাইৰেক্ট আমি দিল্লীয়ে যাম দিল্লীৰ পৰা ৰিটাৰ্ণ আহিম ৰিটাৰ্ণ যেতিয়া পাওঁ আৰু কথা নাই তো এই আৰু আজিৰ ৱেলকাম টু গাজিয়াবাদ এতিয়া টাইম হ'ল 1:20 এতিয়া আছোঁ আমি গাজিয়াবাদত এইফালে গাজিয়াবাদ ষ্টেচন তো কিমান সময় যাই পাওঁ আকৌ ঠিক নাই তো লুচি পুৰিকে খাই দিওঁ আৰু লুচি আৰু পুৰি 15 টকা কিন্তু 20 টকা লৈছে কথা নাই তাতে গৈ আমি একদম ভাত খাব লাগিব ভাত মাৰি দিব লাগিব ফাইনেলি নতুন দিল্লী পहुঁচ ही गए নিউ দিল্লী तो गाइस फाइनली दिल्ली हाँ তো এতিয়া আমি ISBT লৈ যাম টেম্পোত উঠি ল'লোঁ অটোত উঠিলে ISBT লৈ যাওঁ কাশ্মীৰী গেট তাৰপিছত তাৰ পৰা মথুৰা পাছ আছে নে নাই সেইটো চাব লাগিব
চাই পেলাই যদি বাছ পাওঁ আজি গুচি যাম মথুৰা, আৰু যদি নাপাওঁ তেতিয়াহ'লে কাই লৈ যাম। ড্ৰাইভাৰ বেলেগ চিষ্টেমত গাড়ী চলাই দেই। हम दोनों दिल्ली की गलियों में घूमते हुए তো গাইছ আমি মটৰৰ টিকেট কাটি ল'লোঁ একজনৰ 998 টকাকৈ তাতে লুটি দিলে আমাক দুইজনৰ বুলি কৈ পেলাই মানে দুইজনৰ 998 বুলি কৈ দুইজনৰ আমাৰ একজনৰ হেৰি কৰি দিলে মানে মোটামুটি 2000 টকা আৰু চোনা লাগি গ'ল। একো নাই, ইয়াতে আহিলে খালি আপোনালোকে সাৱধানে আহিব।